সম্পদৰ জীৱিকা লোক হেৰি কৰিছে বা অধ্যক্ষ অধ্যাপক বিলাকো আগৰ পৰাই খুব ভাল, এনেকুৱা ঘটনা ঘটা নাছিল। কিন্তু আজি যিটো দেখিলো, দেখি মই খুব চিন্তিত হৈছো কথাটো। আৰু মোৰ লগত আমাৰ উপাধ্যক্ষ বা আমাৰ জ্যেষ্ঠ অধ্যাপক অধ্যাপকবিলাক আছে, তেওঁলোকেও কিন্তু খুব চিন্তিত হৈছে যে কামটোতো। আৰু ইতিমধ্যে এনেকুৱা পুলিচৰ ইছ্যু হৈছে, আৰু ৰেগুলাৰ তাৰমানে মানুহ আহি থাকে ইয়াতে পইচা বিচাৰি, হয় তাৰমানে কিবা চাকৰিৰ কাৰণে পইচা লোৱা বুলি কয়, হেৰি সেইটো কথা। স্যার মারপিট হয়েছিল কলেজে তেনেকে তেখেতক এইবিলাক আৰু কোৱা দিগদাৰি আৰু বেয়া লাগে কথা। নাই মই মই কথাটো শুনাৰ লগে লগে মই ইংলিছ ডিপাৰ্টমেণ্টত গৈছো। মই মানে আজি এনে কোনদিনা সাধাৰণতে মই ফোন কৰি বা হেৰি কৰি মাতো মানুহৰ পৰা, আমাক হেৰি কৰি পেলাই মই চাব গৈছো, যাই মই হেড অফ দ্য ডিপাৰ্টমেণ্টক সুধিছো, তেওঁ কৈছে মই লগ পোৱা নাই হেড অফ দ্য ডিপাৰ্টমেণ্টত। আৰু এনেকুৱা কৰে এতিয়া মানে বৰ ডাঙৰ কথা হৈছে, ৰাতিপুৱা আহি হয়তো চহীটো কৰি পেলাই, কিন্তু এতিয়া আমি এনেকে নহব আৰু, কি ব্যৱস্থা লৈছে আপুনি? নাই আমি কঠোৰ ব্যৱস্থা লওঁ, আমি এতিয়া তেওঁক চৌকছ হেৰি কৰিম, কৰি পৰিচালনা সমিতি আছে আছে গভৰ্ণিং বডি আছে, সেইবিলাকতো আহিব কথাটো। মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰম্বাৰ কৈছে, হয় হয় হয়, এইটো আমাৰ কলেজতো বিভিন্ন ডাঙৰ পৰীক্ষা হৈ আছে, আমি কেতিয়াও এই কলেজে ক্ষীৰ্ণত কৰিব লগা হোৱা নাই এনেকুৱা কথাৰ কাৰণে। আমাৰ ইয়াতো চৰকাৰ বহুত ডাঙৰ পৰীক্ষা হয়, কিন্তু আজি এই ঘটনাটোত আমি খুব মানে মনটো বেয়া লাগিছে, খুব লাজ পাইছো আচলতে। কাৰণ তাৰমানে ভিডিঅ'টো যদি দেখিছো কৰে পইচা পাতি লোৱা এনেকুৱা ধৰণৰ কথা কিছুমান দেখা গৈছে। হয় হয় নাই তেনেকুৱা মানুহবিলাকে অভিযোগবিলাক আনিছে শুনিছো। তাৰমানে কি সাধাৰণতে শিক্ষকক আৰু কলেজৰ প্ৰফেচাৰক খুব বিশ্বাস কৰে ল'ৰা ছোৱালীবিলাকে, গতিকে আমি যি কথা কওঁ এই কথাটোক মানে খুব ট্ৰাষ্টত লয়। আজি এই কথাটো আমি খুব চিন্তিত হৈছো আচলতে, মানে কলেজৰ সকলোৱে আৰু প্ৰফেচাৰবিলাকো মোক কৈ আছে আমাৰ কলেজৰ যিটো গৰিমা বা যি মৰ্যাদা, ইমান বছৰ আজি 70 বছৰ 75 বছৰ পুৰণি কলেজ এখন, তাতে এজন অধ্যাপকৰ এই ধৰণৰ কথা। এইটো হয় আপোনালোকে আমাৰ সুবিধাও সুধিব পাৰে, আৰু তেখেতসকলৰ অলপ চিনিয়ৰ অধ্যাপক অধ্যাপিকা, কিন্তু মনটো বেয়া নাই চহী দি গুচি নাযায়, সেইবিলাকো ক্লাছ কৰে ক্লাছ কৰে, কিন্তু আমাৰ আচলতে নিয়ম আছে মানে দীঘলীয়া সময় কৰিছোঁ ঠিক কৰিব লাগে, হেৰি কৰিব লাগে, ক্লাছ কিন্তু কৰি আছে। এতিয়া আজি কিন্তু নাই, মানে মই যেতিয়া ইমান ডাঙৰ ঘটনা এটা শুনিছে মই তেনেকে হব কথাটো, এতিয়া আমি চাই লওঁ কথাটো কি ছুটি লোৱা নাই। মই হেডক সুধিছিলোঁ, হেডে কৈছে যে মই লগ পোৱা নাই, মই মানে তেখেতক অফিচলে সুধিছোঁ কথাটো যে আপোনালোকৰ এনেকুৱা হেৰি হৈছে, তেওঁক মোক লগ কৰিব দিয়ক বুলি, কিন্তু হেৰি নাই আজি এবচেণ্ট আছে। আজি এবচেণ্ট মানে চহী কৰিছে, চহী কৰি গৈছে, কিন্তু কিন্তু আমি এইখন কলেজে চহী কৰাটোৱে চহী কৰা নকৰা ইম্পৰ্টেণ্ট নহয়, মানুহ ক্লাছত এভেইলেবল হ'ব লাগিব, কামত এভেইলেবল হ'ব লাগিব, মই গোটেই কথাটো এতিয়া চাম। চহীটো কৰা আছে মানুহজন নাই? অঁ চহী কৰা আছে, অঁ তাৰমানে আহিছিলে। হয় গোৱালপাৰা মহাবিদ্যালয়ে গোৱালপাৰাৰ সমগ্ৰ জিলাখনৰে শৈক্ষিক পৰিৱেশ উন্নত কৰিছে, হয় দিছে, হয় হয়, হয় হয়, মানে খুব বেয়া লাগিছে কথাটো, এনেকুৱা কথা আহিলে ভাল নালাগেতো। আৰু আমাৰ মানুহে কলেজ এখনৰ ইমেজটো বনোৱাটো বহুত দীঘলীয়া সময়, আমি এই যে যোৱা হেৰিবিলাক বিভিন্ন ক্ষেত্ৰত, আজি ৰিজাল্টৰ ক্ষেত্ৰত খুব ভাল 5%, আমাৰ ল'ৰা ছোৱালীয়ে দেশৰ কাণ্ট্ৰিৰ বিভিন্ন ভাল ভাল ইউনিভাৰ্চিটিত পাইছে, আমি এটা নাকতো A+ পাইছোঁ। আৰু আমি আচলতে এই কথাবিলাক কিন্তু একেদিনাই নাই, বহুত লাগি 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 লাগিলে এই কামবিলাক কৰি আছো, কিন্তু এনেকুৱা কথাই অলপ জনমানসত হেয় কৰে কথাটো। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।